মোৰ অপেক্ষাৰ সৰাপাতত কপনি তুলি ধূলিয়ৰী বাটেৰে এয়া ফাগুন আহিছে মোৰ বুকুৰ পদূলিলৈ। সৰাপাতবোৰ হেনো সোঁৱৰণি, অথচ সোঁৱৰণি যে চিৰদিন যুগমীয়া হৈ ৰয় বুকুৰ নিগাজী পামত। কথাৰ কলৰৱে প্ৰায়ে হেঁচুকি জগাই অতীতৰ দুৱাৰক। অভিমানী ডাঙৰি মুকলি হোৱাৰ দৰে জিৰ জিৰকৈ বাগৰি আহে এজাক অতীত কাতৰতা। শেষ নোহোৱা সাধু কথা হৈ অতীত শুই থাকক বুকুত গোপনে। হেঁপাহৰ প্ৰান্তৰে যে হাত বাউলি মাতিছে এক স্বপ্নাকাংক্ষী কাঁচি অলি পোৱা। অপ্ৰকাশ্য কথাবোৰত জীৱালতাই টোকৰ দিব ক্ৰমাৎ। পাবলি আঙুলিত একাচলি আদৰ হৈ বাগৰিব প্ৰথম পৰশৰ উষ্মতা। আগুৱাই যাবলৈ বাটটোতো আছে, তেওঁৰ সান্নিধ্যৰে এতিয়া যে হাঁহিয়াল। আৰুনো কি লাগিছে? বুকুৰ আকলোৱা হেঁপাহখিনিক দুচকুলৈ আনি নিজক সমৰ্পণ কৰিম তেওঁৰ দুচকুত। তেওঁৰ আলসুৱা হাতত আলফুলে বান্ধি দিম বিশ্বাসৰ ৰঙচুৱা সূতা। বেপেৰুৱা বিয়লি এটিত সুবিমল অনুভৱত আৰক্ত হৈ চাই ৰম চাহত চুমুক দিয়া তেওঁক। দুহাতত আল ফুলে তুলি দিম তেওঁ সাৰে থকা এখনি নিভাঁজ প্ৰতিচ্ছবি। কথাবোৰে বাট হেৰুৱাবলৈ ল'লে অনুভৱবোৰক নকৈ জীপ দি বিচাৰি ল'ম হেৰুৱা কথাৰ কলৰৱ। আৰু তেওঁৰ অভিমানৰ পথাৰত আল ফুলে সিঁচি দিম ভালপোৱাৰ শইচ। বুকুত বৈ থকা নৈখনত তুমি সাৰে ৰবা চিৰ প্ৰবাহিনী হৈ। অনুভৱৰ পাতত কঁপনি তোলা কথাবোৰ মই কৈ যাম, আপুনি শুনিব। ফাগুন ৰঙী হেঁপাহ এটিৰ প্ৰস্তাৱনা এনেদৰেই হওক।